মিৰাপানীত জল জীৱন মিছনৰ আসনিত অঘটন টেংকি নিৰ্মাণ কৰি থাকোঁতে টাৱাৰ সহ 40 মিটাৰ উচ্চতাৰ পৰা পৰিল স্কুলীয়া ছাত্ৰ সহ 3 শ্ৰমিক মৰাণত জল জীৱনৰ বাবে খন্দা নলাত পৰি মৃত্যু ছাত্ৰীৰ আদালতৰ অনুমতিৰ পিছতে এপিএছচি কেলেংকাৰী ধুই অভিযুক্তৰ নমুনা সংগ্ৰহ এছআইটিএললৈ এপিএছ ঔশ্বৰ্য জীৱন বৰুৱা আৰু শাহজাহান চৰকাৰৰ হস্তাক্ষৰ নমুনা ৰাজ্যিক ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ কৰা হৈছে হস্তাক্ষৰ নমুনা মহানগৰীৰ ৰাজপথত বৃদ্ধাক অকথ্য নিৰ্যাতন চলোৱা ব্যৱসায়ীক গ্ৰেপ্তাৰ দোকানৰ পৰা এটা চকলেটৰ টেমা নিয়াৰ বাবেই অমানৱীয় আচৰণ ব্যৱসায়ীজনৰ ঘটনা দেখিও নীৰৱ দৰ্শক হৈ ৰল বহু লোক দেখুলিয়া হ'ব উত্তৰ কাখীৰ সুৰংগৰ উদ্ধাৰ অভিযান ড্ৰিলিং মেচিনত পুনৰ বিজুতি বহুবাৰ ড্ৰিলিং মেচিন বিজুতি হোৱাৰ পিছত শেহতীয়াকৈ মেনুৱেল ড্ৰিলিঙেৰে উদ্ধাৰ অভিযান চলোৱা হ'ল সুৰংগত ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে মেনুৱেল ড্ৰিলিঙৰ দল আজবলৰ ভ্ৰমণক কেন্দ্ৰ কৰি কৰিমগঞ্জত কংগ্ৰেছ আৰু এ আই ডি এফৰ সংঘাত আজবলক কলা পতাকা দেখুৱালে কংগ্ৰেছ কৰ্মীয়ে ঘটনাত ক্ষুব্ধ হৈ কংগ্ৰেছ কৰ্মীক মাৰপিট এ আই ডি এফ কৰ্মীৰ যুদ্ধ বিমান তেজসত সফৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেজসত প্ৰায় 45 মিনিট উৰি স্বদেশী ক্ষমতাৰ ভৰসা আৰু বৃদ্ধি কৰিলে প্ৰধানমন্ত্ৰীয়ে মোদীয়ে ছচিয়েল মিডিয়াত বৰ্ণনা কৰিলে তেজসৰ উদ্ধাৰ অভিজ্ঞতা 28 নৱেম্বৰত বৰ্ষাপাৰাত ভাৰত অষ্ট্ৰেলিয়াৰ মাজত টি টুৱেণ্টি মেটচ 27 নৱেম্বৰৰ সন্ধিয়া গুৱাহাটীত উপস্থিত হ'ব দুয়োটা দল এতিয়ালৈ মেটচৰ 25,000 টিকট বিক্ৰী হোৱাৰ কথা সদৰি কৰিলে অসম ক্ৰিকেট সন্থাই ৰাজস্থানৰ বিধানসভা নিৰ্বাচনৰ ভোটযুদ্ধ 5 বজালৈ ৰাজ্যখনত ভোটদানৰ হাৰ হৈছে 68.24% একাশ ভোট কেন্দ্ৰত অব্যাহত আছে ভোটদানৰ প্ৰক্ৰিয়া ৰাজস্থানৰ 200টাকৈ বিধানসভা সমষ্টিৰ বাবে অনুষ্ঠিত হ'ব ভোটগ্ৰহণ গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰত বিদ্ৰোহী শক্তিৰ উত্থান বাৰ্মিজ সেনাই হেৰুৱাইছে ইখনৰ পিছত সিখন চহৰ সোমবাৰৰ পৰা দেশজুৰি বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে যুদ্ধ চলোৱাৰ হুংকাৰ বিদ্ৰোহী শক্তিৰ ইজৰাইল হামাছৰ মাজত আৰম্ভ বন্দী বিনিময় হামাছে 24 গৰাকী বন্দীক মুকলি কৰি দিয়াৰ বিপৰীতে ইজৰাইলে মুকলি কৰি দিছে 39 কাৰাবন্দীক 10 গৰাকী থাইলেণ্ডৰ আৰু 1 গৰাকী ফিলিপাইনছৰ নাগৰিককো মুকলি কৰি দিছে হামাছে